সেই গাইছে আজি আপোনালোকক ভিডিঅ' দেখাম চিতল মাছ বনোৱা বেংগলী ষ্টাইলত ঘৰুৱা ষ্টাইল। চ' প্ৰথমতে আমি এইখিনি চিতল মাছ ল'লোঁ, মাছখিনিত হালধি দিলোঁ, হালধি দিয়াৰ পিছত আমি নিমখ দিছোঁ আৰু ধুনীয়াকৈ মেৰিনেট কৰিম, মানে ধুনীয়াকৈ সানিম। এতিয়া চ' মাছখিনি ধুনীয়াকৈ হালধি আৰু নিমখখিনি ধুনীয়াকৈ সানি ল'ব লাগিব। মাছ অনুযায়ী আপোনালোকে জোখ অনুযায়ী দিব যিমানটো নিমখ আৰু হালধি দিব লাগে। তাৰপিছত ধুনীয়াকৈ গৰম কেৰাহীত তেল দিম আৰু এতিয়া তেলখিনি গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ আছে, এতিয়া আমি ইয়াত মাছখিনি ফ্ৰাই কৰিম। চ' জুইটো অলপ মানে মিডিয়ামত ল'ব আপোনালোকে। বৰ বেছি তেল দি নল'ব, ধুনীয়াকৈ মাছখিনি ভাজ খালেই হ'ল, ইমানটো পৰিমাণে আপোনালোকে তেলটো দিব। ধুনীয়াকৈ আমি এতিয়া মাছখিনি ভাজি ল'ম আৰু দিয়া মাত্ৰকে লৰাই নিদিব, মাছটো নহ'লে ভাগি যাব পাৰে। চ' অলপ দেৰি ধুনীয়াকৈ সিজিবলৈ দিব তেলতে। এতিয়া ধুনীয়াকৈ লৰাই দিম অলপ দেৰি সিজাৰ পিছত। চ' তেনেকৈ মাছখিনি ফ্ৰাই কৰি ল'লোঁ। এতিয়া আমি আকৌ নতুনকৈ তেল অলপ গৰম কৰিম, বা থাকি যোৱা তেলখিনিও আপোনালোকে ল'ব পাৰে। তাৰপিছত ধুনীয়াকৈ তাত দুকিলামান তেজপাত দিম, একিলা বা দুকিলা দিলেই হ'ল। তাৰপিছত তাত এতিয়া পিঁয়াজ দি দিম, ইমান পিঁয়াজ দিব নালাগে, অলপ পিঁয়াজ দিলেই হ'ল। এইটো ধুনীয়াকৈ এতিয়া ভাজিবলৈ দিম আৰু এতিয়া আমি ইয়াত আলু দিম। আলুখিনি অকণ সৰু সৰু চাইজত কাটি ল'ব, ইমান সৰু নহয়। আৰু আপোনালোকে জুইটো অলপ কম মিডিয়ামত ল'ব। আলুখিনি ধুনীয়াকৈ আমি তাত ফ্ৰাই কৰিম ইয়াতে। আৰু তেজপাত দিলে ইয়াৰ যিটো সুগন্ধ সেইটো বাঢ়ি যায়, আৰু এনেও চিতল মাছটোতো সোৱাদেই হয় বহুত। ধুনীয়াকৈ আলুখিনি ফ্ৰাই কৰি থাকিম। এতিয়া ইয়াত অলপ আমি জোখ অনুযায়ী নিমখ দিম, যিহেতু আমি অকণমান জোল কৰিম। চ' সেইকাৰণে নিমখটো আপোনালোকে যিমানটো জোল কৰে সিমানটো পৰিমাণ দিব। আৰু অলৰেডি মাছত আমি নিমখ দিছোঁ ফ্ৰাই কৰোঁতে। ইয়াত এতিয়া আমি অলপ হালধি দিম, জোখ অনুযায়ী হালধি, কাৰণ মাছতো দিয়া আছে হালধি। ধুনীয়াকৈ এইখিনি আমি ভাজি ল'ম এতিয়া ধুনীয়াকৈ সামখাকৈ, আৰু জুইটো মিডিয়ামত ল'ব যাতে বস্তুখিনি জ্বলি নাযায়। যিহেতু হালধি দিছোঁ আমি এতিয়া, আৰু পিঁয়াজো দিয়া আছে, পিঁয়াজখিনিয়ে যে ক'লা ক'লা হৈ নাযায়গৈ। চ' আমি এতিয়া দুটা বস্তু পেষ্ট বনাই থোৱা আছে আৰু সেই দুটা পেষ্ট দিম এতিয়া। আৰু প্ৰথম বস্তু যে বিলাহী পেষ্ট আৰু ছেকেণ্ডটো হৈছে আদা নহৰু পেষ্ট। চ' আমি ক্ৰমানে পেষ্ট দুটা দিম, এইটো হৈছে বিলাহী পেষ্ট আৰু এইটো হৈছে ধুনীয়াকৈ আদা নহৰু পেষ্ট দিছোঁ আমি। আৰু আদা নহৰু দিয়াৰ পিছত ধুনীয়া গোন্ধ এটা আহি গৈছে। যিটো মই আকৌ কৈছোঁ আপোনালোকে মিডিয়ামত ল'ব। ধুনীয়াকৈ এইখিনি সান খাই গৈছোঁ, এতিয়া ভাজি থাকিব লাগিব অকণমান। আৰু এইখিনি সময়তে আপোনালোকে ভাজি থাকোঁতে এটা কাম কৰিব, অলপ পানী গৰম কৰি ল'ব, কাৰণ ঠাণ্ডা পানী দিলে তৰকাৰীখন ভাল নহ'ব। আপোনালোকে সেইখিনি গৰম পানী ল'ব, আৰু গৰম পানী দিলে তৰকাৰীখন একেটা টেম্পাৰেচাৰতে বস্তুটো থাকিব। তো আপুনি যদি ঠাণ্ডা পানী দিয়ে আকৌ এটা ল' টেম্পাৰেচাৰত গুচি আকৌ সিজিব লাগে, চ' খাবলৈ বেয়া হৈ যায়। চ' সেইকাৰণে আপোনালোকে পানীটো গৰম কৰি ল'ব। চ' ধুনীয়াকৈ ভাজিছে, দেখিছে ধুনীয়াকৈ সান খাই গৈছে আলুখিনিৰ লগত। এতিয়া আমি গৰম পানীখিনি দিছোঁ, বৰ বেছিও জোল কৰা নাই। আৰু মই কিন্তু মাছৰ ফ্ৰাইতকৈ জোলটো বেছি ভাল পাওঁ খাই। চ' অকণমান এই জোলটো আমি সিজিবলৈ দিম, তাৰপিছতে মাছখিনি দিম। এতিয়া জোলটো সিজি পেলাই দেখিছে ধুনীয়াকৈ কেনেকৈ কালাৰটো ওপৰত আহি গৈছে। মই যিহেতু মোবাইলত কৰিছোঁ তাতে ফ্লাছ দি পেলাই কালাৰটো কেনে ধৰিব পৰা নাই আপোনালোকে। এতিয়া ধুনীয়াকৈ সিজিবলৈ দিম। এতিয়া ধুনীয়াকৈ জোলটোত কি হ'ব, মাছৰ যিটো ৰস আছে সেই ৰসটো লাগিলে আৰু খাবলৈ পূৰা সোৱাদ হৈ যাব। চ' ধুনীয়াকৈ এতিয়া সিজিবলৈ দিম, অকণমান আলুটো সিজিব আৰু পানীটো অকণমান শুকালে আমি হৈ যাব বস্তুটো।
আৰু এইখিনিতে আপোনালোকে নিমখটো চাব পাৰে টেষ্ট কৰি পেলাই আন্দাজ অনুযায়ী। চ' ফাইনেলি আমাৰ হৈ গ'ল আৰু এইটো বাতিত নমাই লৈছোঁ দেখিছে। চ' যদি আপোনালোকে ভিডিঅ' চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, এনেকুৱা ধৰণৰ ভিডিঅ' পাবলৈ, ফুড ব্লগ পাবলৈ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আপোনালোকে যদি কিবা ৰেকমেণ্ডেশ্যন আছে তেতিয়াহ'লে মই যদি খাবলৈ যাওঁ তেতিয়াহ'লে আপোনালোকে কমেণ্টত জনাব।